Hello guys, good morning. Swagatam janaisu moi Deepika mor onno eti video le. Aha korisu apnalok sokolo bhale ase. Moro bhale. Eya dekhise ami dujoni rati palti pe morning walk kori ahilo. Beshi durole nogolo baro karon gohani juta je pinhabole thaki gol aro pentu to moti dile. Gotike eya ghorole ubhoti ahilo. Sai thakoksun baro aji din to ki koru ki nokoru okonman dekhabole chesta korim. Etia okonman eya moi byam korilam. আমার গুখানি মুৰ সৰতে বহি আছে এফালে আমার গুখানি মুৰ সৰতে বহি লৈছে তাই সকুৰ একদম ফুলি ফুলি আছে দেখিছে সকুৰি বিলা মানিয়া সুমৰা দিয়া উম্মাটা দিয়া উম্মা নি দিয়া এফালে আমাৰ গুখানিয়ে মই জপিয়া থকা দেখি তাই অকণমান জপিয়াবলৈ চেষ্টা কৰিছে কিন্তু পৰা নাই আৰু এনেকৈ তাই অকণমান খোজ কাঢ়িছে আমাৰ পাৰকেইটা দেখিছে নহয় এইকেইটা সিহঁতক অকণমান দেৰিকৈ চাউল ছটিয়াই দিম এতিয়া যিকেইটা পৰি আছিলে কালি দিয়া সেইখিনিকে সিহঁতে খাই আছে কিবা কিবি গাইজ গা পালি আজৰি হ'লোঁ আজৰি হৈ যিটো ৰেগুলাৰ ৰুটিন হয় আমাৰ মাইকী মানুহবোৰৰ সেই ৰেগুলাৰ ৰুটিনত লাগি গ'লোঁ এতিয়া এয়া গোসাই স্কুল যাব গতিকে টিফিনৰ কাৰণে এয়া ৰুটি বনাই আছোঁ চাই থাকিবচোন আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ কাৰণ এটা ভিডিঅ' বনাওঁতে বহুত কষ্ট হয় বিশেষকৈ ল'ৰা ছোৱালী থকা মাকসকলৰ বহুত কষ্ট হয় গতিকে আপোনালোকৰ মাজলৈ বহুত কষ্ট কৰি এটা এটা ভিডিঅ' আগবঢ়াই আছোঁ চাই থাকিব আপোনালোকে ভিডিঅ'টো দেখিছে কিমান ধুনীয়াকৈ লাডু কৰিছে এমাৰ গোখানীয়ে চৈধ্য মাহতে ধুনীয়াকৈ লাডু কৰিছে আৰু তাই বেলিবৰ কাৰণে এয়া জুপি আছে বেলিব আৰু এইকেইটা এনেকৈ আৰু এফালে ভাজি বনাম কাটি কৰি থৈ দিছোঁ লেচেৰি মাহ ঘৰতে লগা লেচেৰি মাহ আৰু আলু এইখিনি ভাজিম লেচেৰি মাহখিনি কমাৰ কাৰণে মানে ইয়াতে দুটা পটল আছিলে সেই পটল দুটা মিক্স কৰি দিছোঁ চাই থাকিব আপোনালোকে আজি দিনটো কি কৰোঁ কি নকৰোঁ সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম ইমানটো সম্ভৱ নহয় তথাপিও যিখিনি পাৰোঁ সেইখিনিকে দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু আমাৰ গোসানীয়ে এয়া ৰুটি বেলিছে দেখিছে এই মাত্ৰ চৈধ্য মাহত আপোনালোকে দেখিছে কি ধুনীয়াকৈ এটা ৰুটি বেলিছে তাই মানে সেইটো মানে জ্ঞানটো লৈছে যে ৰুটি যে এনেকৈ বেলিব লাগিব এই চৈধ্য মাহতে দেখিছে এয়া মই স্কুললৈ মানে শুকান ৰুটিয়ে দিম অকণমান ঘিউ দি পেলাই মাৰিছিলোঁ গতিকে এতিয়া শুকান ৰুটি দিম আৰু ৰুটিটো তেতিয়া স্কুলত থকালৈকে কোমলে হৈ থাকিব কিছুমান কি হয় শুকান ৰুটি দিলে ৰুটিটো কাম হৈ যায় কিন্তু এতিয়া সেইকাৰণে ঘিউ বা অকণমান ৰিফাইন তেল দি দিব লাগে গাইজ এয়া হৈছে আমাৰ ডাঙৰ মামা ছোৱালী ডাঙৰ মামা ছোৱালীজনী এয়া ওপৰত কাণ ফুটাবলৈ আহিছে গতিকে এয়া সা সময় ফুটাই দিলে দুপৰীয়া ভাত পানী খাই গৈ আজৰি হ'লোঁ আপোনালোকক দেখুৱাবলৈহে নহ'ল আৰু তাই এতিয়া যাবগৈ গতিকে সোনকালে মানে ফটাফট কাণখন ফুটুৱাই দিছে
Hai guys, setia hoise abeli. Eya abeli sutal khana kamot lagi golu karon rati poy sutal khon khari thosilu aro din dole tu khara na jay. Otike eya dekhise kiman japor jotho ulaise. Aro ei phale amar gokhani dekhise gokhani mo eta era polo mane pati tai bhulai goi thodise no haba bahut disturb hoi thake. Amar sutal khon bahut dangor ekdom kokal sokal bikhai jay kintu nekhari nekhari le tu no haba khari goi lagibo. Otike eya mane saf sukun goi rakhile bahut bhal lage. Otike olomman khari dilu aro afal tu ase khari bole ei phale tai ekdom bai phale tu tu ge jabole loise dekhise no hoy tai tani tani aita gosor di pela moi eta batko khari ahu sai thakok apnaloke video tu